নমস্কাৰ। সাহিত্যিক সমদলৰ শ্ৰদ্ধাৰ সকলো সদস্যবৃন্দ, পৰিচালনা সমিতি আৰু প্ৰতিযোগিতাৰ বিচাৰক মণ্ডলীক নমস্কাৰ আৰু সুপ্ৰভাত জনাই আপোনালোকে নিৰ্বাচন কৰি দিয়া প্ৰিয় কবি নীলমণি ফুকনদেৱৰ ওলমি থকা গোলাপী জামুনৰ লগ্ন কবিতাটি আবৃত্তি কৰিবলৈ ওলাইছোঁ। ওলমি থকা গোলাপী জামুনৰ লগ্ন, কবি নীলমণি ফুকন। কাহানিও নিন্দান্বিত হৈ নুঠা কিছুমান শব্দৰ হাতৰ এটা মুদ্ৰা, সেই হৃদয়ৰ ভঙাডালত ওলমি থকা গোলাপী জামুৰ লগ্ন, জুই জ্বলি থকা নগৰৰ ৰূপত উৰি ফুৰা এটা সামুদ্ৰিক চৰাই, ক্ৰমশ মৰি অহা এটা আঙুলি, বৰফ হৈ অহা জুৰি, অন্তৰ খহাই বৈ যোৱা তপত লাভাৰ আন্ধাৰৰ পাগলা দিয়া, ডিঙিলৈকে সাগৰত ডুব গৈ থকা দীঘল এটা গান, সেই হৃদয়ৰ ভঙাডালত ওলমি থকা গোলাপী জামুৰ লগ্ন। বতাহৰ শূন্যতাৰ গভীৰত নিশাৰ উন্মাদ বাহি, কাহানিও নিন্দান্বিত হৈ নুঠা কিছুমান শব্দৰ হাতৰ সেই প্ৰাচীন শীতলতা। ধন্যবাদ। আশা কৰোঁ সকলোৰে দিনটো ভালে ভালে পাৰ হওক।